নমস্কাৰ বন্ধু বান্ধৱীসকল, এম বি আছাম চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে, প্লিজ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজি এই ভিডিঅ'টোত আৰম্ভ কৰিম আমি সাধাৰণ জ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন, অসমৰ সকলো কম্পিটিটিভ এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ। আহক আৰম্ভ কৰোঁ ভিডিঅ'টো। 1857 চনৰ বিদ্ৰোহত ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিয়া সাহসী ৰাণীগৰাকীৰ নাম কি আছিল? অপশ্যন এ ডক্টৰ এনিবেচান, অপশ্যন বি ৰাণী লক্ষ্মীবাই, অপশ্যন চি কনকলতা, অপশ্যন ডি এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন বি ৰাণী লক্ষ্মীবাই। নেক্সট প্ৰশ্ন, মহাত্মা গান্ধী কোনবিধ সামগ্ৰী দাণ্ডী যাত্ৰাৰ লগত জড়িত? অপশ্যন এ চেনি, বি নিমখ, অপশ্যন চি কল, অপশ্যন ডি আপেল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি নিমখ। নেক্সট প্ৰশ্ন, জালিৱানাৱালাবাগ হত্যাকাণ্ডৰ পিছত গান্ধীজীয়ে কি আন্দোলন আৰম্ভ কৰিছিল? অপশ্যন এ অসহযোগ আন্দোলন, অপশ্যন বি আইন অমান্য আন্দোলন, অপশ্যন চি সত্যাগ্ৰহ আন্দোলন, অপশ্যন ডি ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন এ অসহযোগ আন্দোলন। নেক্সট প্ৰশ্ন, আইদেউ সন্দিকৈ কোনখন অসমীয়া ছবিত অভিনয় কৰিছিল? অপশ্যন এ চামেলি মেমচাব, বি এৰাবাটৰ সুৰ, অপশ্যন চি জয়মতী, অপশ্যন ডি বনানী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি জয়মতী। নেক্সট প্ৰশ্ন, বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যন এ লক্ষ্মীনাৰায়ণ, বি মাধৱদেৱ, চি শংকৰদেৱ, অপশ্যন ডি মুৰাৰী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি মাধৱদেৱে বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল। 6 নম্বৰ, অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল? অপশ্যন এ 1909, অপশ্যন বি 1917, অপশ্যন চি 1920, অপশ্যন ডি 1922। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি 1917। নেক্সট প্ৰশ্ন, পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ উৎপাদনৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভিতৰত অসমৰ স্থান কিমান? অপশ্যন এ দ্বিতীয়, বি প্ৰথম, অপশ্যন চি তৃতীয়, অপশ্যন ডি পঞ্চম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি তৃতীয়। নেক্সট প্ৰশ্ন, কিমান চনত মানে প্ৰথম অসম আক্ৰমণ কৰে? অপশ্যন এ 1815, অপশ্যন বি 1823, অপশ্যন চি 1819। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1817 চনত। অপশ্যনকেইটা ভুল আছে অকণমান ফ্ৰেণ্ডসকল। ৰাণা প্ৰতাপ সিংহ তলৰ কোনটো স্থানৰ সৈতে জড়িত? বৰেণ্য, ৰাণা প্ৰতাপ সিংহ তলৰ কোনটো স্থানৰ সৈতে জড়িত বৰেণ্য ব্যক্তি? অপশ্যন এ হালদিঘাটি, বি বীৰভূমি, চি বাৰদলি। ইয়াৰ শুদ্ধ উত্তৰ হালদিঘাটি। নেক্সট প্ৰশ্ন, ফ্ৰেণ্ডসকল ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ আছাম হিষ্ট্ৰী, ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান আৰ্মি সকলো ভিডিঅ' লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ ভিডিঅ'সমূহ চাব পাৰে। থেংক ইউ।